হে গাইস, ওয়েলকাম ব্যাক টু ফ্রেশ নিউ ভিডিও। সো মোৰ মাত্রার প্রবলেম হয়েছে, সো তাৰমানে ক্ষমা কৰিবা। সো কথা হ'ল কি, নিটৰ ৰিজাল্ট দিলে। সো নিটৰ ৰিজাল্ট দিলে মানে কি, এইবাৰ যোৱাবাৰ ৱেবছাইটত ৰিজাল্ট দিয়া নাই, যে তোমালোকে এপ্লিকেশ্যন নাম্বাৰ দিছিলে ৱেবছাইটত ৰিজাল্ট পাবা তেনে ধৰণৰ কৰা নাই। এইবাৰ কি কৰিছে, মই আগতে কোৱাৰ ধৰণে ইমেইলত ৰিজাল্ট পঠাইছে। সো এতিয়া যিহেতু ইমেইলত ৰিজাল্ট পঠাইছে, সো নিশ্চয় সকলোৱে এটা সময়তে ৰিজাল্ট নোপোৱা। কিছুমানে এইটো এতিয়াই পাইছা, কিছুমানে এইটো পাই গলা, কিছুমানে এইটো অলপ পিছত পাবা, কিছুমানে এইটো আজি ৰাতি ৰিজাল্ট নাপাব পাৰা, কালি পৰহিলৈ পাবা। সো এইটো লৈ চিন্তা কৰিব লগা নাই, তোমাৰ যদি আজি নিজৰ ৰিজাল্ট নোপোৱাও, অৰ্থাৎ মেইল তোমালৈ নাহেও, সো বিশেষ চিন্তা কৰিব লগা নাই, কালিৰ ভিতৰত পাই যাবা। আৰু কথা হ'ল কি, এতিয়ালৈকে ৱেবছাইটত ৰিজাল্ট দিয়া নাই। সো পিছত হয়তো দিব পাৰে, কাৰণ এইবাৰ OMR শ্বিট আৰু যোনটো আমাৰ এনচাৰ কে সেইটো এনেকৈ পঠাইছিল। কিন্তু কথা হ'ল কি, যিহেতু সকলো ষ্টুডেণ্টে নাপালে, সো পিছত কি কৰিলে, ৱেবছাইটতো দি দিলে। সো নিজৰ ৰিজাল্টটো হয়তো পিছত ৱেবছাইটত দি দিব পাৰে, মইতো নাজানো। আৰু নিজৰ নিজৰ ইমেইলে দি, যোনটো তোমালোকে ফৰ্ম ফিল আপৰ টাইমত দিছিলা, ইমেইলেদিটো যাতে ভালদৰে চেক কৰা। তো সকলোকেইটা চেকশ্যন, লাইক অল মেইলছ, দেন এটা স্পেম চেকশ্যন থাকে, গোটেইকেইটা চেকশ্যন যাতে যাতে চোৱা, কাৰণ কেতিয়াবা কি হয় স্পেমত আহি যায়। চ' স্পেমটো সাধাৰণতে চোৱা নাযায়। চ' গোটেইকেইটা চেকশ্যন যাতে চোৱা, তাত আশা কৰোঁ ৰিজাল্ট পাই যাবা। আৰু তোমালোকৰ ৰিজাল্ট কেনেকুৱা হ'ল, এক্সপেক্টেড মতে হ'ল নে নাই, দেন কিমান মাৰ্ক পালা, দেন নিজৰ কেটেগৰীটো আৰু অল ইণ্ডিয়া ৰেংক, তোমাৰ মাৰ্ক, কেটেগৰী আৰু অল ইণ্ডিয়া ৰেংক, এইখিনি যাতে কমেণ্ট চেকশ্যনত মোক জনাই দিয়া। চ' তেতিয়া মোৰ ইয়াৰ পিছত মই এখন সেই মেৰিট লিষ্টৰ বনাম। চ' সেইখন মনত মোৰ ইজি হ'ব, মেৰিট লিষ্ট মানে কাট অফ লিষ্ট এখন বনাম। চ' সেইখন মনত ইজি হ'ব, যাতে নিজৰ মাৰ্ক, দেন কেটেগৰীটো, এণ্ড অল ইণ্ডিয়া ৰেংক, এইটো যাতে কমেণ্ট চেকশ্যনত মোক জনাই দিয়া। চ' এইখিনি এইটো ভিডিঅ'ত, ইয়াৰ পিছত মই ভিডিঅ' বনাম কেনেদৰে আগবাঢ়িব লাগে, যাৰ যাৰ ভাল হ'ল তেওঁলোকৰ বাবে শুভেচ্ছা থাকিল, আৰু যাৰ যাৰ আশা কৰা ধৰণে নহ'ল, চ' তোমালোকৰ বিষয়ে আমি পিছত কথা পাতিম। চ' বেছি দুখ কৰিব নালাগে। চ' এইটো বিচাৰে, এইখিনিয়ে, ধন্যবাদ।